কবিতাৰ শিৰোনাম আকাশ, কথা জয়শ্ৰী নাথ। মৌনতাৰ আচলত শব্দৰ সুগন্ধি সিঁচি উৰি আছে এটা চঞ্চল পচুৱা। তমসাত ডুবি থকা ৰাতিটোৰ বুকু জীপাল কৰি ক'ৰ পৰা জানো নামি আহে ৰিমঝিম স্বৰলিপি বৰষুণৰ গান। এবাৰ মূৰ তুলি চাব বিচাৰো পৰম প্ৰত্যাশিত সেই আকাশ। আকাশে অকাতৰি আলিংগন কৰিব খোজে ধুমুহা। আকাশেতো নাজানে এতিয়া ক'ত কেনেকৈ গোপনে নিলাম হৈ চাকৰি। আকাশেতো নুশুনে শিক্ষিত নিবনুৱাৰ বুকু ভাঙি যোৱা আৰ্তনাদ। আকাশে মাথো জানে ভাল পোৱাৰ ৰূপ ৰঙা, জানে মাথো হৃদয়ৰ ঠিকনা। সেই নদীৰ বুকুলৈ হেপাহেৰি নামি আহে আকাশ। আবেলি শিঙলীয়া গান কি হৈ শীতৰ একাজনী কোমল ৰদালিৰ ৰূপ হৈ ঋতুৰ এজাক চিপ চিপ বৰষুণৰ সজীৱতালৈ আকাশে আকুল কৰে বাৰে বাৰে আকৌ এবাৰ নিজক বিচাৰি চাবলৈ নিজৰ মাজতে। এনেকৈয়ে পাৰ হৈ যাওক জীৱনৰ